Hello, Rais. Aku eta video lo ahi golu apunalokor major loike aji bohu dinor murot mane ghoror pora video start korisu aru aji amar tikue video start koribo na tiku kua hi Rais kua hi Rais ki khobor khuda ki khobor amar khobor bhal khobor bhal ha amar tiku bohut bhal amar hatu ahi golu hatu hise amar liweo ahi gol hero আজি ঘৰৰ পৰা ষ্টাৰ্ট হৈ যাব ভিডিওটো সকলো দেখুৱাম আজি আমাৰ ঘৰত আলোহি আছে কোন আলোহি আছে দেখাই দিম বাৰু কোন আলোহি আছে আমাৰ ঘৰত সন্দীপ মামা আছে ভাইটি এটা আহিছে মানে খুৰাৰ লৰা হি মোৰ ভিডিওত নুঠে দেখাই দিম বাৰু তাক চেষ্টা কৰিম দেখাবৰ কাৰণে তাক দেখাইছো আৰু হি মানে কেমেৰাৰ আগত আহি বেয়া পাই ন সো ভিডিওটো শেষলৈকে চাব যদি ভাল পায় লাইক কৰিব আৰু যদি নতুনকৈ চাই আছে তেতিয়া হলে প্লিজ সাবস্ক্রাইব কৰিব আৰু যিসকলে আগতে সাবস্ক্রাইব কৰিলে তেওঁলোকৰ কাৰণে বহুত বহুত ধন্যবাদ আমাৰ ফালৰ পৰা নতিকু কোৱা সাবস্ক্রাইব কৰি দিব কোৱা নক লাষ্ট কৰিছে সাসন হি লাষ্ট কৰিছে ঠিক আছে চাই থওক আগলৈকে কিমান দূৰ দেখাব পাৰো আজি আমাৰ টিকু কি ঠাণ্ডা মুণ্ডা ল'ৰা দে টিকু টিকুই মানে হেৰি লিউক আমাৰ চকলেট দিব আহিছে ন আৰু লিউৱে কি কৈছে অঁ মা টিকুক মই মাৰোঁ মই কিয় মাৰিব লাগে চকলেট দিছে তুমি থেংক ইউ ক'ব লাগে টিকুক মই মাৰোঁ এই আমাৰ দুষ্ট ল'ৰাটো এইটো চকলেটটো কিন্তু লৈ আছে দেখিছেনে দুষ্ট ল'ৰাটো কি চলিকেইটাৰ মানে হেৰি মই যে লিউ টিকুক ভিডিঅ' কৰি আছোঁ লিউ আহি কোচত উঠি গৈছে মানে তাক হেৰি কৰিবও নিদিয়ে তাক মৰম কৰিলেও খং উঠে আৰু কাজিয়াও কৰি থাকে আমাৰ লিউ বেছি দুষ্ট দাদাই মোক মাৰে আমাৰ টিকু ভাল ন টিকুই নামাৰে আৰু কাজিয়াও নকৰে আমাৰ বহুত ঠাণ্ডা মুণ্ডা ল'ৰা আমাৰ খানদানত এইটোৱে হ'ব নেকি ঠাণ্ডা মই লিউ কাজিৰ পৰা মৰম নকৰোঁ দে টিকুক মৰম কৰিম অঁ ন নকৰিম কৰিম কৰিম আমাৰ টিকু গাঁৱতে ময়ে লৈ লৈ ডাঙৰ কৰিছোঁ ন টিকু টিকুক মই কিমান মৰম কৰোঁ সৰুৰ পৰা মৰম কৰোঁ আমাৰ টিকু টিকু আগতে মূৰ কোলাতে হামু দিছিলে তেতিয়া লিউ অহাই নাছিলে এতিয়া আকৌ লিউৰ কি দম কি দম তাক ভিডিঅ'ত নুঠাম বুলি আৰু আইতাকে বেনি গাঁঠি থৈ দিছে তাক বেনি বেনি গাঁঠি থৈ দিছে ছোৱালী বনাই থৈছে আইতাকে অঁ আমাৰ লিউৰ যে গাড়ীখন মোটামুটি এক বছৰতে বাৰ্থডেত গিফ্ট দিয়া আছিলে কিন্তু ডেৰ বছৰমানৰ পৰাই চলাইছে তাৰপৰা হেঁপাহে নপলাই ওপৰত উঠাই থৈ দিয়ে মায়ে আৰু কান্দি কান্দি নমাই লয় খালি গাড়ীখন চলোৱাই কাম তাৰ ইমান ভাল পায় গাড়ীখন চলাই আৰু এইপিনে আমাৰ ঘূৰা ল'ৰাটো মোৰ ভিডিঅ'ত নুঠে তাক মই অকণ ক'লোঁ ভিডিঅ'ত উঠি দিয়া সি মুখখন নেদেখাই দেখিছেনে ইমান দুষ্ট হয় তাক মই ফটো উঠিম বুলি কিনে ভিডিঅ' কৰি দিলোঁ দেখাই দিলোঁ কি কৰিছা লিউ পেছেঞ্জাৰ তোমাৰ গাড়ীৰ পেছেঞ্জাৰ নেকি ভিডিঅ' কৰি আছো নমা আমাৰ লিউৰ আজি চকলেটে চকলেট কিমান খাব কোনে আনিছে লিউ চকলেট সঞ্জীৱ মামাই যোৱা টিকু উঠি যোৱা কিমান চকলেট খাবা চকলেটে চকলেট আজি I dare you to fix me I'm crossing the line again Falling on my knees No stranger to pain It's never ending লিউ মানে চাৰ্ট পিন্ধিব চাৰ্টটো মামাকেহে পিন্ধাই দিব লাগে আৰু সি ভিডিঅ'ত নুঠে দেখিছেনে আলেনি তাৰ আজি আমাৰ তিনিটা মানুহৰ তিনিটা ৰেচিপি বনাম কেনেকৈ বনাম এয়া নেদেখাওঁ খালি বনোৱাখিনি দেখাম এয়া মাই বনাই আছে ছাগলী মাংস মানে ফ্ৰাই কৰি আছে আৰু এতিয়া তাৰপিছত মোৰ পাল আহিব এয়া ধুনীয়াকৈ একদম উতলি আছে ছাগলী মাংস কিন্তু মই ছাগলী মাংস নাখাওঁ চ' মাহঁতে খাব আৰু মা আৰু ভাইটিও আহিছে নহয়
হেনেকে মাই বনাইছে ছাগলী মাংস আৰু মই বনাইছো চিকেন ড্রাই ফ্রাই এটো কেনেকুৱা হৈছে কবছুন আৰু মোক জুকাইছে মোৰ বুলে ভাল নহয় এখানে চিকেনটো মোক বনাব মানা কৰিছে ভাইটিয়ে মানে এও বনাব যে মই সেইকাৰণে চিকেন ড্রাই ফ্রাইটো মই বনালোঁ দেই কিন্তু খাবলৈ ধুনীয়া হৈছিলে ইহঁতে মোক এনে জুকাই থাকে বেয়া হয় বুলি আৰু এইটো হৈছে হেৰি ব্ৰইলাৰ চিকেনটো এও বনাইছে ব্ৰইলাৰ চিকেনটো এয়া মানে অকণমান দেখাই দিলোঁ মই গোটেইখিনিৰে এয়া আমাৰ হেৰি নৰ্মেল চিকেনটো ধুনীয়াকৈ বনাইছে এওঁ কালাৰ চকচোন কি ধুনীয়া হৈছে বিচনাখন বাৰু কেনেকুৱা লাগিছে আমাৰ লিউ আৰু টিকুই ভাত খালে কেনেকুৱা হৈছে মাংস আঞ্জা ভাল হৈছে টিকু কোৱা কেনেকুৱা হৈছে ভাল হৈছে ইয় দুটাক খুৱাই ল'লোঁ কাৰো নালাগে হৈছেনে বাৰু দুটাকে ভাত চাত খাই উঠি দুটাই দুটা হেলমেট পিন্ধি লৈছে আমাৰ হেৰি এই কি কয় আম কটা মানুহ বেলেগ আহি গ'ল বৌ এই বাবু চোৱা হাই কোৱা অঁ আৰু এইটো মিনাল খোৱা মানুহ এইকেইটাক দেখাই দিওঁ এই কি মোবাইল টিপি থাকে নি তাই খাই আছো খাই শেষে কৰিব এতিয়া মই ভিডিঅ' কৰি থাকোঁ তাক অলপমান এৰিবা দেই মোক এইকেইটা এতিয়া গাড়ীত তেল ভৰাব যাব খানাপাৰা বটল এটাই পাবা গাড়ীত বোলে এতিয়া হেৰি তেল নাই বটল লৈ ওলাইছে আৰু আমাৰ খনতো মানে ভৰাই থ'ব ময়ো গ'লো হয় অলপ ফুৰি আহিলোঁ হয় কিন্তু দোকানখন আছে না বন্ধ কৰিব নোৱাৰোঁ দোকানখন দিয়াৰ পৰা মই আজিকালি ঘূৰিব ফুৰিব বহুত মানে কমকৈ পাওঁ বাই বাই ইহঁতকেইটা গ'ল খানাৰ পৰা তেল ভৰাবৰ কাৰণে কাৰণ 10 টকা কমিছে বোলে তেলৰ দাম পেট্ৰলৰ আৰু তাতো অলপ কমেই হয় চ' ভিডিঅ'টো আৰু বেছি দীঘল নকৰোঁ এইখিনিতে শেষ কৰোঁ যদি ভাল পালে লাইক কৰিব আৰু যদি নতুনকৈ চাই আছে প্লিজ ছাবস্ক্ৰাইব কৰিব আজি ছানডে' পৰা